নমস্কাৰ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল ডিপি ইনফো গাইডৰ এই বিশেষ ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। ছাৰ্ভেদসকল, এই ভিডিঅ'টোত অসমৰ প্ৰতিখন বিদ্যালয়ে বাধ্যতামূলকভাৱে কৰিব লগা কেইটামান কামৰ সন্দৰ্ভত প্ৰতিখন জিলালৈ অহা এখন বিশেষ গুৰুত্বপূৰ্ণ লেটাৰৰ ইনফৰ্মেশ্যনখিনি চমুকৈ জনাবলৈ চেষ্টা কৰিম। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টোৰ ইনফৰ্মেশ্যনখিনি অনুগ্ৰহ কৰি সকলো শিক্ষক বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব যাতে সকলোৱে সময়মতে এই কামখিনি কৰিব পাৰে। ছাৰ্ভেদসকল, এইখন হৈছে সমগ্ৰ শিক্ষা অসমৰ মিছন ডাইৰেক্টৰ ডক্টৰ ওম প্ৰকাশ ছাৰে প্ৰতিখন জিলাৰ জিলা উপায়ুক্তসকল, লগতে ডিষ্ট্ৰিক্ট মিছন কোৰ্ডিনেটৰসকল আৰু ইনস্পেক্টৰ অফ স্কুলসকললৈ প্ৰেৰণ কৰা এখন অত্যন্ত গুৰুত্বপূৰ্ণ চিঠি। আৰু এই চিঠিখন আজি অৰ্থাৎ 17/1/2023 তাৰিখে জাৰি কৰা হৈছে। ইয়াৰ ছাবজেক্টটো হৈছে ৰিগাৰ্ডিং ব্ৰডকাষ্টিং অফ ইণ্টাৰেক্টিভ প্ৰগ্ৰেম পৰীক্ষা পে চৰ্চা 2023, অৰ্থাৎ পৰীক্ষা পে চৰ্চা 2023 যি অনুষ্ঠান, সেই অনুষ্ঠানৰ ব্ৰডকাষ্টিঙৰ সন্দৰ্ভত এই চিঠিখন জাৰি কৰা হৈছে। ছাৰ্ভেদসকল, চিঠিখনৰ মূল কথাটো হৈছে যে সকল আমাৰ ভাৰতবৰ্ষৰ সন্মানীয় প্ৰধানমন্ত্ৰীয়ে অহা 27/1/2023 তাৰিখে দেশৰ সমগ্ৰ অঞ্চলৰ ছাত্ৰ ছাত্ৰীসকলৰ লগত পৰীক্ষা পে চৰ্চা এই অনুষ্ঠানটোৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলৰ লগত ইণ্টাৰেক্ট কৰিব আৰু এই গোটেই অনুষ্ঠানটোৰ লাইভ ব্ৰডকাষ্ট DD নেশ্যনেল, DD নিউজ, DD ইণ্ডিয়া আদিকে ধৰি কেইবাটাও অল ইণ্ডিয়া ৰেডিঅ' চেনেল, লগতে মিনিষ্ট্ৰী অফ এডুকেশ্যন, যি ভাৰত চৰকাৰৰ মিনিষ্ট্ৰী অফ এডুকেশ্যনৰ ইউটিউব চেনেল আছে, ফেচবুক আছে, স্বয়ম্প্ৰভা চেনেল আছে, এই গোটেই চেনেলকেইটাৰ জৰিয়তে লাইভ টেলিকাষ্ট আৰু ব্ৰডকাষ্ট কৰাৰ ব্যৱস্থা কৰা হৈছে। গতিকে এই সন্দৰ্ভত আমাৰ অসমৰ মাননীয় শিক্ষামন্ত্ৰী মহোদয়ে যোৱা 17/1/2023 তাৰিখে অনুষ্ঠিত হোৱা ভিডিঅ' কনফাৰেন্সৰ সিদ্ধান্ত মৰ্মে প্ৰতিখন বিদ্যালয়ৰ বাবে কেইটামান গুৰুত্বপূৰ্ণ নিৰ্দেশনা প্ৰেৰণ কৰিছে, সেইকেইটাৰ বিষয়ে জানো আহকচোন। ইয়াত 1 নম্বৰত লিখিছে যে স্কুলছ হেভিং students from class 6 onwards should invariably participate in the program. They should make all arrangements for live viewing by the students. অৰ্থাৎ ইয়াত কোৱা হৈছে যে ক্লাছ ছিক্সৰ পৰা যিসমূহ বিদ্যালয়ত ছাত্ৰ ছাত্ৰী আছে, সেই বিদ্যালয়সমূহৰ ছাত্ৰ ছাত্ৰীসকলে ইয়াত বাধ্যতামূলকভাৱে অংশগ্ৰহণ কৰিব লাগিব, এই কাৰ্যসূচী, এই যি গোটেই ইভেণ্টটো শুনিব লাগিব বা চাব লাগিব। আৰু ইয়াত বিদ্যালয় কৰ্তৃপক্ষই ছাত্ৰ ছাত্ৰীসকলে যাতে এই গোটেই ইভেণ্টটো শুনিব পাৰে বা চাব পাৰে তাৰ গোটেইখিনি এৰেঞ্জমেণ্ট কৰিব লাগিব বুলি কোৱা হৈছে। 2 নম্বৰত কোৱা হৈছে অল স্কুলছ হেভিং TV, টেলি ক্লাছৰুমছ, ICT লেব, স্মাৰ্ট ক্লাছৰুমছ, প্ৰজেক্ট ফেচিলিটিজ মাষ্ট ডিছপ্লে দ্য প্ৰগ্ৰেম লাইভ চ' ডেট দ্য ষ্টুডেণ্টছ কেন ৱাটছ ইট। অৰ্থাৎ যিসমূহ বিদ্যালয়ত TV-ৰ ব্যৱস্থা আছে, টেলি ক্লাছৰুমৰ সুবিধা আছে, ICT লেব আছে, স্মাৰ্ট ক্লাছৰুম আছে, প্ৰজেক্ট ফেচিলিটি আছে, প্ৰজেক্টৰৰ যি ফেচিলিটি আছে, সেইসমূহ বিদ্যালয়ে গোটেই সমগ্ৰ কাৰ্যসূচীটো, সমগ্ৰ প্ৰগ্ৰেমটো লাইভ চাবৰ বাবে যাতে ছাত্ৰ ছাত্ৰীসকলে সুবিধা লাভ কৰে, ছাত্ৰ ছাত্ৰীসকলে যাতে গোটেই প্ৰগ্ৰেমটো লাইভ চাব পাৰে তাৰ কাৰণে গোটেই বন্দোবস্তখিনি কৰিবৰ কাৰণে কোৱা হৈছে। 3 নম্বৰত কোৱা হৈছে স্কুলছ হুইচ ডু নট হেভ TV ছেট কেন হায়াৰ এ TV এণ্ড ডিছপ্লে দ্য লাইভ প্ৰগ্ৰেম অফ পৰীক্ষা পে চৰ্চা টু দ্য ষ্টুডেণ্টছ। আৰু যিসমূহ বিদ্যালয়ত TV নাই বা অন্যান্য ডিছপ্লেৰ ব্যৱস্থাবিলাক নাই, তেনেহ'লে তেওঁলোকে সেই বিদ্যালয় কৰ্তৃপক্ষই TV এটা হায়াৰ কৰি আনিব পাৰিব বুলি কৈছে, হায়াৰ কৰি আনি ছাত্ৰ ছাত্ৰীসকলক এই প্ৰগ্ৰেমটো দেখুওৱাৰ ব্যৱস্থা কৰিবৰ কাৰণে কোৱা হৈছে। 4 নম্বৰত কোৱা হৈছে শ্বৰ এৰিয়াজ এণ্ড আদাৰ এৰিয়াজ হুৱেৰ দেয়াৰ ইজ ন' TV নেট কানেক্টিভিটি মে ইউজ দ্য ৰেডিঅ' টু ব্ৰডকাষ্ট দ্য প্ৰগ্ৰেম চ' ডেট দ্য ষ্টুডেণ্টছ কেন হিয়েৰ দ্য লাইভ প্ৰগ্ৰেম। অৰ্থাৎ আমাৰ অসমৰ বিভিন্ন ধৰণৰ ঠাই আছে যিবিলাক শ্বৰ এৰিয়াত কোনো ধৰণৰ নেট কানেকশ্যন নাথাকে বা TV অন্যান্য এনেকুৱা ডিছপ্লে সামগ্ৰীসমূহ উপলব্ধ নহয়, তেনেবোৰ অঞ্চলত কি কোৱা হৈছে ৰেডিঅ'ৰ জৰিয়তে এই গোটেই অনুষ্ঠানটো ছাত্ৰ ছাত্ৰীসকলক শুনোৱাৰ ব্যৱস্থা কৰিবৰ কাৰণে কোৱা হৈছে। আৰু একেবাৰে শেষত বিদ্যালয়সমূহে কেইটামান অতি গুৰুত্বপূৰ্ণ কাম বাধ্যতামূলকভাৱে কৰিব লাগিব বুলি কোৱা হৈছে। এই গোটেই প্ৰগ্ৰেমটো যে ছাত্ৰ ছাত্ৰীসকলৰ দ্বাৰা চোৱা হ'ল বা শুনা হ'ল, এই গোটেই ব্যৱস্থাটো কেইটামান বিশেষ ফটো, 3টা বেষ্ট ফটো প্ৰতিখন বিদ্যালয়ে বাধ্যতামূলকভাৱে সমগ্ৰ শিক্ষাৰ হেজটেগ আৰু পৰীক্ষা পে চৰ্চা 2023
হেশ্বটেগ লগাই ছ'চিয়েল ছাইটত আপলোড কৰিব লাগিব বুলি কোৱা হৈছে। তাৰোপৰি প্ৰতিখন জিলাৰ তৰফৰ পৰা এই গোটেই প্ৰগ্ৰেমবোৰ খুব ভালদৰে কভাৰেজ হৈছে নে নাই সেই গোটেই তথ্যখিনি এক ৰিপৰ্ট আকাৰে ছাবমিট কৰিব লাগিব বুলি কোৱা হৈছে। ইয়াৰ কাৰণে এটা গুগল শ্বীট খুব সোনকালে প্ৰভাইড কৰিব বুলি কোৱা হৈছে। আৰু একেবাৰে শেষত লিখি দিছে চাওক, মেটাৰ শ্বুড বি গিভেন টপ প্ৰায়ৰিটি, অৰ্থাৎ বিষয়টো অত্যন্ত গুৰুত্ব সহকাৰে ল'বৰ কাৰণে কোৱা হৈছে, যাতে সকলো ছাত্ৰ ছাত্ৰীয়ে এই পৰীক্ষা পে চৰ্চা 2023 শীৰ্ষক অনুষ্ঠানটো শুনিব পাৰে বা চাব পাৰে। গতিকে ছাৰ বাইদেউসকল, এই গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনখিনি আপোনালোকক দিবলৈ চেষ্টা কৰিলোঁ। আশা কৰিছোঁ আপোনালোকে এই ইনফৰ্মেশ্যনখিনিৰ পৰা উপকৃত হ'ব পাৰিব। যদিহে উপকৃত হোৱা বুলি ভাবে তেনেহ'লে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰিব, লগতে ভিডিঅ'টো সকলো শিক্ষক বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব, যাতে সকলোৱে এই বিষয়ে জ্ঞাত হ'ব পাৰে আৰু এই কামখিনি সুকলমে কৰিব পাৰে। শিক্ষা বিভাগৰ প্ৰতিটো গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনৰ বাবে চাই থাকিব ইউটিউবত আমাৰ চেনেল ডিপি ইনফো ইন গাইড। ধন্যবাদ।